নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু ডাৱৰীয়া বতৰ, ডাৱৰীয়া হৈ আছে, বৰষুণ দিয়ে আছে, আজি পিছবেলা অলপ ৰ'দটো ওলাইছিলে, সেইবাবে ওলাই গ'লোঁ কটাৰী এখন হাতত লৈ বৌ দুজনীৰ লগত। ওলাই গৈ কিনে কচু অলপ বুটলি আনিলোঁ, পাতকচু। পাতকচুখিনি বুটলি আনি কিহৰ লগতনো বনালোঁ, চাওকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ।